প্রথম সংবাদলৈ ষ্টুডিঅ'ত মই জয়ন্ত মাধৱ গোস্বামী। প্ৰথমতে মহানগৰীৰ এক খবৰ। শুকুৰবাৰে সন্ধিয়া মহানগৰীৰ নাহৰ ফুটুকীৰ আক্ৰমণত আহত হয় অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ এজন ছাত্ৰ। অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ চৌহদত খোজকাঢ়ি গৈ থকা অৱস্থাত হঠাৎ তৃতীয় ষাণ্মাসিক চিভিলৰ দেৱব্ৰত চুতীয়া নামৰ ছাত্ৰজনক আক্ৰমণ কৰে নাহৰ ফুটুকীটোৱে। বাঘৰ আক্ৰমণৰ পৰা ৰক্ষা পাবলৈ ছাত্ৰজনে চিঞৰ বাখৰ কৰাত ছাত্ৰ ছাত্ৰীসকলে লাঠি জোং লৈ ওলাই আহি বাঘটোক আক্ৰমণ কৰি ছাত্ৰজনক ৰক্ষা কৰে। বাঘৰ আক্ৰমণত ছাত্ৰজন গুৰুতৰভাৱে আহত হোৱাৰ লগতে ছাত্ৰ ছাত্ৰীৰ আক্ৰমণত নিহত হয় নাহৰ ফুটুকীটো। ছাত্ৰজনক ততাতৈয়াকৈ জালুকবাৰী চৰকাৰী আয়ুৰ্বেদিক হাস্পতালত ভৰ্তি কৰোৱা হয়। নাহৰ ফুটুকীৰ মুক্ত বিচৰণৰ বাবে অসম অভিযান্ত্ৰিক মহাবিদ্যালয় চৌহদৰ লগতে জালুকবাৰীৰ সুন্দৰবাৰী অঞ্চলৰ স্থানীয় লোকে আতংকিত হৈ পৰিছে। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও নাহৰ ফুটুকী অঞ্চলটোত বহু ছাগলী বন্ধ কৰি আহিছিল যদিও বন বিভাগক খবৰ দিয়া স্বত্তেও কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰ আহত হৈছে নাহৰ ফুটুকীৰ আক্ৰমণত আৰু ছাত্ৰজনক প্ৰাণ ৰক্ষা কৰিবলৈ সতীৰ্থ ছাত্ৰই হত্যা কৰিলে প্ৰকাণ্ড নাহৰ ফুটুকীটোক। তীব্ৰ আতংকময় পৰিৱেশ অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ত। ইয়াৰ পূৰ্বেও একেটা অঞ্চলত নাহৰ ফুটুকী আক্ৰমণ চলাইছিল, সন্ত্ৰাস চলাইছিল। নাহৰ ফুটুকীৰ আক্ৰমণত আহত হয় অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ এজন ছাত্ৰ। আৰু অসম অভিযান্ত্ৰিক মহাবিদ্যালয় চৌহদত খোজকাঢ়ি গৈ থকা অৱস্থাত হঠাৎ তৃতীয় ষাণ্মাসিক চিভিলৰ দেৱব্ৰত চুতীয়া নামৰ ছাত্ৰজনক আক্ৰমণ কৰে এই নাহৰ ফুটুকীটোৱে। আৰু বাঘৰ আক্ৰমণৰ পৰা ৰক্ষা পাবলৈ ছাত্ৰজনে চিঞৰ বাখৰ কৰাত ছাত্ৰ ছাত্ৰীসকলে লাঠি জোং লৈ ওলাই আহি বাঘটোক আক্ৰমণ কৰি ছাত্ৰজনক ৰক্ষা কৰে। আৰু বাঘৰ আক্ৰমণত ছাত্ৰজন গুৰুতৰভাৱে আহত হোৱাৰ লগতে ছাত্ৰ ছাত্ৰীৰ আক্ৰমণত নিহত হ'ল প্ৰকাণ্ড। মই আপোনাৰ 6:30 মানত ওলাই গৈছিলোঁ। এইটো ৰাস্তাত সদায় দৌৰোঁ মানে, তাৰপৰা আহি থাকোঁতে আৰু এটেক কৰিছে। আৰু ঘটনাটো মানে আপোনাৰ এই RCC ব্লকটো আমাৰ হোষ্টেলৰ পিছফালে এটা ৰাস্তা আছে, এইটো ৰাস্তাতে হৈছিলে আৰু। খোজকাঢ়ি চিধা দৌৰি আছোঁ, তাৰপিছত ছাইডৰ পৰা জোপোকা লাগি ৰৈ আছিলে, ডাইৰেক্ট এটেক দৌৰি মানে জঁপিয়াই পিনি ধৰিছে আৰু। অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ চৌহদত এনেদৰে খোজকাঢ়ি গৈ থকা অৱস্থাতে ছাত্ৰজনক আক্ৰমণ কৰে নাহৰ ফুটুকীটোৱে। খাদ্যৰ সন্ধানত ওলাই আহিছিল নাহৰ ফুটুকীটো। আৰু ছাত্ৰজন আহত হৈছে, ছাত্ৰজনক আয়ুৰ্বেদিক চিকিৎসা ৰাইজে বহু সময়ত জালুকবাৰী কুন্দাবাৰী অঞ্চল বা সমান্তৰালকৈ অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ সেই অঞ্চলটোত নাহৰ ফুটুকীয়ে সন্ত্ৰাস চলাই আহিছে। এই বিষয়টোক লৈ বন বিভাগক খবৰ দিয়া হৈছিল। বন বিভাগক পিঞ্জৰা স্থাপন কৰিবলৈ দাবী উত্থাপন কৰি অহা হৈছিল। সুন্দৰবাৰী অঞ্চলৰ লোকসকলে আতংকিত হৈ পৰিছে, কিয়নো জীৱ জন্তু, পোহনীয়া জীৱ জন্তু ভক্ষণ কৰি আতংক বা সন্ত্ৰাস সৃষ্টি কৰি আহিছিল এটা নাহৰ ফুটুকী। আৰু কালি নিশা অসম অভিযান্ত্ৰিক মহাবিদ্যালয় চৌহদত প্ৰৱেশ কৰে চিকাৰৰ সন্ধানত এই নাহৰ ফুটুকীটোৱে। আৰু তাৰ পাছতে ছাত্ৰজনক আক্ৰমণ কৰে আৰু ছাত্ৰজনক প্ৰাণ ৰক্ষা কৰিবলৈ সতীৰ্থ ছাত্ৰসকলে হাতে হাতে জাঠি জোং লৈ আক্ৰমণ কৰে নাহৰ ফুটুকীটোক। সিটাতে প্ৰাণ হেৰুৱাই এই প্ৰকাণ্ড নাহৰ ফুটুকীটোৱে। হাতী মানুহৰ সংঘাতৰ সমান্তৰালকৈ এতিয়া গুৱাহাটী মহানগৰীটো এনেদৰে বাঘ মানুহৰ সংঘাত ক্ৰমাৎ তীব্ৰতৰ হোৱা পৰিলক্ষিত হৈছে। মালিগাঁও অঞ্চলত বিভিন্ন সময়ত নাহৰ ফুটুকীয়ে মুক্ত বিচৰণ কৰিছে আৰু ঠিক সমান্তৰালকৈ জালুকবাৰী অঞ্চলতো সময়ে সময়ে নাহৰ ফুটুকীয়ে মুক্ত বিচৰণ কৰি এনেদৰে আতংকৰ সৃষ্টি কৰি আহিছে। বন বিভাগৰ বিৰুদ্ধে আকৌ তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু ক্ষোভৰ সৃষ্টি হৈছে। ছাত্ৰ ছাত্ৰীসকলে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। বন বিভাগক খবৰ দিছে সুন্দৰবাৰী অঞ্চলৰ স্থানীয় লোকসকলেও। ইয়াৰ পূৰ্বে এনেধৰণৰ নাহৰ ফুটুকীৰ আক্ৰমণ বা নাহৰ ফুটুকীৰ বিচৰণৰ বিষয়টো বন বিভাগক অৱগত কৰিছে, কিন্তু বন বিভাগে কোনো গ্ৰহণ কৰা নাই কোনো পদক্ষেপ। যাৰ পৰিপ্ৰেক্ষিতত এনেদৰে এজন ছাত্ৰক আক্ৰমণ কৰিলে আৰু যাৰ বাবে এটা নাহৰ ফুটুকীয়ে প্ৰাণ হেৰুৱাবলগীয়া হ'ল। বাঘ মানুহৰ ভয়ংকৰ সংঘাত এখন জীয়া ছবি মহানগৰীৰ জালুকবাৰীত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা।
পরবর্তী খবর দক্ষিণ।